নমস্কাৰ সকলোকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আপোনালোকক ইয়াতে মই আজি ৰঙালী বিহুৰ ছবি এখন কেনেকৈ বহুত সহজে আঁকিব পাৰি তাকে দেখুৱাবলৈ গৈ আছোঁ। অলৰেডি মই বহুতবিলাক ভিডিঅ' বনাইছিলোঁ ৰঙালী বিহুৰ ওপৰত, বহুতে সেইবিলাক ড্ৰয়িং কৰিছে। আজি ভাবিছোঁ এটা নতুন কনচেপ্ট, এটা নতুন কম্প'জিশ্যন লৈ পিনে আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। ইয়াতে মই টোটেল 3টা হিউমেন ফিগাৰ বনাম। এজনে ইয়াতে ঢোল বজাই আছে আৰু বাকী দুগৰাকী নাচনীয়ে নাচি আছে। এইটো কম্প'জিশ্যনে মই ইয়াতে আপোনালোকক স্কেটছ কৰি পিনে দেখুৱাম। আপোনালোকে এইখন ড্ৰয়িং যদি কৰে আপোনালোকে মোক ইনষ্টাগ্ৰামতো টেগ কৰিব পাৰে। এতিয়া যিহেতুকে বিহুৰ বতৰ, চাৰিওপিনে এতিয়া আৰ্ট কম্পিটিশ্যন চলি আছে, তো তাৰ কাৰণে আপোনালোকে এইখন ছবি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। আৰু কেনেকুৱা হৈছে ড্ৰয়িংখন কমেণ্ট কৰি পিনে নিশ্চয় জনাব। আৰু আপোনালোকে যদি বেলেগ কনচেপ্টত বিহুৰ ড্ৰয়িং আঁকিব খুজি আছে, মই বহুতবিলাক ভিডিঅ' বনাই থৈ দিছোঁ অলৰেডি, আপোনালোকে গৈ পিনে চাব পাৰে। আৰু বিহু বুলি সকলোকে এটা সৰুকৈ ৰিকুৱেষ্ট কৰিছোঁ, এনেকুৱা যদি ড্ৰয়িঙৰ ভিডিঅ' আপোনালোকে চাব বিচাৰে মোৰ চেনেলটো এবাৰ চাই ল'ব, যদি ভাল লাগে ছাবস্ক্ৰাইব কৰি দিব।